কলিয়াবৰৰ হাতবৰত অসম চৰকাৰৰ ডক্টৰ বাণীকান্ত কাকতি মেধা বঁটা প্ৰদান অনুষ্ঠান। কলিয়াবৰ উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ত অনুষ্ঠিত উক্ত অনুষ্ঠানত মুঠ 92 গৰাকী ছাত্ৰ ছাত্ৰীক আনুষ্ঠানিকভাৱে স্কুটি বিতৰণ কৰে অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী তথা কলিয়াবৰ সমষ্টিৰ বিধায়ক কেশৱ মহন্তই। বিজ্ঞান ভাৰতী আঁচনিৰ অধীনত কলিয়াবৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত প্ৰথম বিভাগত উত্তীৰ্ণ ছাত্ৰী আৰু 75% নম্বৰ প্ৰাপক ছাত্ৰক অনুষ্ঠানটিত স্কুটি বিতৰণ অনুষ্ঠানত মুখ্য অতিথি হিচাপে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত উপস্থিত থকাৰ উপৰিও মহকুমাধিপতি পবিত্ৰ কুমাৰ দাস, নিৰ্বাচনী বিষয়া ডক্টৰ ভূপালী কাশ্যপ, তেজপুৰ মেডিকেল কলেজৰ অধ্যক্ষ ডক্টৰ কৰুণা হাজৰিকা, জিলা বিদ্যালয় পৰিদৰ্শক মৃদুল নাথে আমন্ত্ৰিত অতিথি হিচাপে উপস্থিত থাকে। ডক্টৰ বাণীকান্ত কাকতি মেধা বঁটাৰে আজি কলিয়াবৰৰ যিসকল ছাত্ৰী প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিল আৰু যিসকল ছাত্ৰ 75% নম্বৰ প্ৰায় উত্তীৰ্ণ হৈছিল সকলোকে এই বঁটাৰে সন্মানিত কৰা হৈছে। এই অনুষ্ঠানত আজি আমাৰ কেইবাজনো বিশিষ্ট ব্যক্তি থাকি ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰে আৰু ডক্টৰ বাণীকান্ত কাকতি বঁটাৰে সন্মানিত হোৱা সকলো ছাত্ৰ ছাত্ৰীলৈ আমি অভিনন্দন জ্ঞাপন কৰাৰ লগতে ইয়াত যিসকল অহা পৰীক্ষাৰ কাৰণে প্ৰস্তুতি হৈছে তেওঁলোকে যাতে উৎসাহিত হয় আৰু তেওঁলোকে যাতে এই বঁটা প্ৰাপ্তি হ'বৰ কাৰণে নিজৰ দক্ষতা সহকারে আগবাড়ি যাব পারে আমি আজি দিনটোতে এটাই আশা করছি। কলিয়াবৰৰ পৰা হিমন্ত জ্যোতি গায়ন, নিউজ অসমীয়া।